ছাৰ আটাইতকৈ ভাল খবৰ, এটা স্থানত দুগৰাকী আপোনালোকৰ কীৰ্তি ছাত্ৰী, কি ক'ব আচলতে সময়ত? অভিভূত হৈছোঁ। সঁচাকৈ এওঁলোক বৰ গুণী আছিলে আৰু গুণীয়ে গুণৰ প্ৰকাশ ঘটাব পাৰিছে, আপোনালোকৰ চকুত পৰিছে, আৰু বাকীও আছিলে ভাল, তেওঁলোকৰো ভাল হ'ব নিশ্চয়। আৰু সঁচাকৈ অতি আনন্দিত হৈছোঁ আজি। কেনেকুৱা দুটা স্থান আজি? খুব ভাল লাগিছে। আগতেও স্থান কৰিছিল, আশা কৰিছোঁ আৰু ভৱিষ্যতেও আমাৰ স্থান থাকিব বিদ্যালয়ৰ পৰা। কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে। আমাৰ এনেকুৱা ৰিজাল্ট আগতেও হৈছিল, কিন্তু আজি আমি ৰিজাল্টটো হঠাৎ পাইছোঁতো বিৰাট মানে বিৰাট ভাল লাগিছে আৰু। বাইদেউ ছাত্ৰী দুগৰাকী, এবাৰ আপোনাৰ মুখেৰে নাম দেখা হয়। মনমিতা শৰ্মা আৰু লাকী দেৱী চৌধুৰী। দুগৰাকী ছাত্ৰীয়ে মেধাৱী আছিলে? বহুত মেধাৱী আছিলে, আৰু আছে আচলতে, তথাপিও তেওঁলোকেও হতাশ হ'ব নালাগিব এই চেগতে কৈছোঁ, সেই দুগৰাকী মেধাৱী আছিল। অঁ হয়, ছাত্ৰী দুগৰাকী বৰ্তমান পৰ্যন্ত আহি পোৱা নাই, তেওঁলোক আহি আছে, আমি কণ্টেক্ট পাছতে পোনপটীয়া অপচাৰত যাম। কিন্তু মই দেখিবলৈ পাইছে অভিভাৱকসকল, এই অভিভাৱকসকল ইয়াত তেওঁলোকৰ ছাত্ৰ ছাত্ৰী আছে, আমি দেখুৱাইছোঁ। বাইদেউ আপোনালোক যাব নালাগে, কিয় গৈছে আপোনালোক? আপোনালোক থাকক, আপোনালোক মই একো নুসুধো লাগিলে, আপোনালোক থাকক। ইয়াত দেখিবলৈ পাইছে ইয়াত অভিভাৱকসকল আছে, মই কথা পাতিবলৈ চেষ্টা কৰিম, কি ক'ব এই সময়ত কেনেকুৱা লাগিছে? খুবেই ভাল লাগিছে, বিৰাট আনন্দিত হৈছোঁ ৰিজাল্ট শুনি কিনে। ৰিজাল্ট গম পায় এইখন স্কুলত, আৰু মোৰ ল'ৰাও এইখন স্কুলতে পঢ়ে, আৰু ৰিজাল্ট শুনি বহুত ভাল লাগিছে। খুব কেনেকুৱা লাগিছে অভিভাৱক হিচাপে? খুব ভাল লাগিছে। গৌৰৱমণ্ডিত কৰিছোঁ, কাৰণ মোৰ ল'ৰাটো ইয়াতে দিছোঁ, আজি ছয় বছৰ হ'ল এনেকুৱা, গতিকে ৰিজাল্টটো হ'ল ভাল, হ'লে ভাল লাগে আমাৰো। আৰু আপোনাৰ ল'ৰাই এবাৰ মেট্ৰিক দিছে? নাই দিয়া নাই, চতুৰ্থ শ্ৰেণীত। আমি দেখুৱাইছোঁ, বাইদেউসকল আছে, বাইদেউসকল আহিছে, মই কথা পাতিবলৈ চেষ্টা কৰিম। বাইদেউ কেনেকুৱা লাগিছে দুটাকৈ স্থান? বহুত ভাল লাগিছে, সঁচাই। মোৰ নিজৰ ল'ৰাও আছে ইয়াতে। হয়, দেখিবলৈ পাইছে এয়া হ'ল শিক্ষয়িত্ৰীসকল আৰু যিসকল ছাত্ৰ ছাত্ৰী, যি দুগৰাকী ছাত্ৰী আচলতে স্থান লাভ কৰিছে, তেওঁলোকক কণ্টেক্ট পিছতে ইয়াত তেওঁলোক উপস্থিত হ'ব। আৰু ইতিমধ্যে বিদ্যালয় কৰ্তৃপক্ষই ইয়াত তেওঁলোকক আদৰিবলৈ ইতিমধ্যে সকলো সাজু কৰি তুলিছে। মই দেখুৱাইছোঁ এয়া হ'ল আনন্দ বিদ্যা নিকেতন, নলবাৰীৰ এখন আগশাৰীৰ আচলতে ব্যক্তিগত শিক্ষানুষ্ঠান, আৰু এই শিক্ষানুষ্ঠানৰ বছৰৰ পিছত বছৰ ধৰি তেওঁলোকে হাইস্কুল শিক্ষণ পৰীক্ষাত ভাল প্ৰদৰ্শন কৰি আহিছে, এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই। মই গোটেই বিদ্যালয়খন দেখুৱাবলৈ চেষ্টা কৰিছোঁ, বিদ্যালয়খনত ভিতৰলৈ আমি যাব পৰা নাই, ভিতৰত পৰীক্ষা চলি আছে বাবে ভিতৰলৈ যাবলৈ আমি পৰা নাই। ছাত্ৰ ছাত্ৰীসকলেও ইয়াত 9-10 কেৱল পৰীক্ষা চলা নাই, তাৰ বাহিৰে সকলোৰে পৰীক্ষা অনুষ্ঠিত হৈ আছে, পিছপিনে তেওঁলোকৰ পৰীক্ষা অনুষ্ঠিত হৈছে। আমি সন্মুখ ভাগত উপস্থিত আছোঁ আৰু আমি গোটেই পৰিৱেশ দেখুৱাইছোঁ, এক আনন্দময় পৰিৱেশ। কাৰণ এটা অৰ্থাৎ ৰাজ্যৰ ভিতৰত দ্বিতীয় স্থান, একেলগে দুগৰাকী ছাত্ৰীয়ে আচলতে এই স্থান আজুৰি আনিবলৈ সক্ষম হৈছে।